নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল পুতিন আৰু কিমৰ মিলন তৃতীয় বিশ্বযুদ্ধৰ আশংকা এটা ডাঙৰ প্ৰশ্নবোধক চিন কিয় আমি এইখিনি কথা কৈছো ইতিমধ্যে আপোনালোকে গম পায় যে এফালে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিন আৰু আনফালে উত্তৰ কোৰিয়াৰ নেতা উত্তৰ কোৰিয়াৰ ৰাষ্ট্ৰপ্ৰধান কিম জং উন তেওঁলোকে নিজাববীয়াকৈ পাৰমাণৱিক শক্তি প্ৰদৰ্শনৰ বাবে নামি পৰিছে পাৰমাণৱিক যুদ্ধৰাষ্ট্ৰ তেওঁলোকে সাজু কৰিছে আনকি কিম জং উনে সকলো সীমা পাৰ হৈ নিজৰ সেনাবাহিনীক নিৰ্দেশো দিছে যে অস্ত্ৰ শস্ত্ৰ অধিক উৎপাদন হ'ব লাগে আৰু যিকোনো প্ৰকাৰে আমাৰ অস্ত্ৰৰ কাৰখানাত মানুহ অধিক নিয়োগ কৰিব লাগে আৰু যিকোনো প্ৰকাৰে আমি আমাৰ যিবোৰ বেলিষ্টিক মিছাইল আছে সেই মিছাইলবোৰৰ পৰীক্ষণ সম্পূৰ্ণ কৰিব লাগে ইতিপূৰ্বে জাপানৰ সাগৰত বেলিষ্টিক মিছাইলৰ পৰীক্ষণো সম্পূৰ্ণ কৰিছে উত্তৰ কোৰিয়াই যাক লৈ জাপান আৰু দক্ষিণ কোৰিয়া শংকিত হৈ পৰিছিল উত্তৰ কোৰিয়াৰ এটাই মাত্ৰ খং কাৰণ তেওঁলোকৰ চুবুৰীয়া বা শত্ৰু দক্ষিণ কোৰিয়া আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাজত যিহেতু এটা যৌথ সেনাবাহিনীৰ অনুশীলন চলিছিল কিছুদিন আগতে সেই যৌথ সেনাবাহিনীৰ অনুশীলনৰ পাছতেই উত্তৰ কোৰিয়াৰ এইগৰাকী নেতা কিম জং উন খৰ্গহস্ত হৈ আছে আৰু তাৰ পাছৰ পৰিৱেশ এতিয়া যুদ্ধাস্ত্ৰ সাজু কৰিছে আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ কাষলৈ তেওঁ গৈছে আৰু ভ্লাডিভষ্টক নামৰ যিখন চহৰ আছে তাতেই কিম জং উন আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনৰ মাজত বৈঠক তাৰ পূৰ্বে আমি ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ কথা যদি কওঁ ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী এনেও খৰ্গহস্ত এফালে ইউক্ৰেইনৰ সৈতে যুদ্ধ আৰু ইউক্ৰেইনক নাটোৰ দেশে প্ৰৰোচিত কৰাৰ অভিযোগ তেওঁ উত্থাপন কৰিছিল ভ্লাডিমিৰ পুতিনে নাটো বুলি ক'লে আমেৰিকা যুক্তৰাষ্ট্ৰকে ধৰি বিভিন্ন দেশ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰই ইউক্ৰেইনক সহায় কৰিছে এই যুদ্ধৰ সময়ত আৰু সাধাৰণতে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ৰাছিয়াৰ মাজত এটা শীতল যুদ্ধ আমি সেই 1959-60 চনৰ পৰাই দেখি আহিছোঁ আৰু কি পৰিস্থিতিৰ উদ্ভৱ হৈছিল তেতিয়াৰ ছোভিয়েট ইউনিয়নৰ আৰু ৰাছিয়াৰ মাজত বা আমি সকলোৱে জানো সেইখিনি কথা আৰু সেই শীতল যুদ্ধখন এতিয়া ইউক্ৰেইনৰ সৈতে যুদ্ধৰ সময়তেই আকৌ অধিক ভয়ংকৰ হৈ উঠিল ৰাছিয়া আৰু আমেৰিকাৰ সম্পৰ্কৰ অধিক অৱনতি ঘটিল সেইবোৰতো জানেই আৰু সকলোৱে জানে যে আন্তঃৰাষ্ট্ৰীয় আদালতত আমেৰিকাই ভ্লাডিমিৰ পুতিনৰ বিৰুদ্ধে গোচৰ তৰি ধৰিছে অৰ্থাৎ শত্ৰু তেওঁলোকৰ পোনপটীয়াকৈ চিনাক্ত কৰি থোৱা হৈছে উত্তৰ কোৰিয়াই হওক বা ৰাছিয়াই হওক উত্তৰ কোৰিয়া আৰু ৰাছিয়াই শত্ৰু চিনাক্ত কৰিছে সেয়া হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু বিশেষকৈ নাটোৰ দেশবোৰ এই সমগ্ৰ ক্ৰিয়া প্ৰক্ৰিয়াত যেতিয়া কিম জং উন আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনৰ মাজত এক বৈঠক অনুষ্ঠিত হোৱাৰ কথা লগে লগে তাৎক্ষণিক প্ৰতিক্ৰিয়াবোৰ আহিছে গোপন স্থানত যদিও ভ্লাডিভষ্টক বুলি কোৱা হৈছে ভ্লাডিভষ্টকৰ বাহিৰে বেলেগ স্থানতো হ'ব পাৰে ৰাছিয়াৰ আন বিভিন্ন প্ৰান্ত আছে তাতো হ'ব পাৰে কিন্তু তেওঁলোকৰ এই সকলো আলোচনা বিলোচনা গোপনে হ'ব কিন্তু সূত্ৰৰ পৰা বহুকেইটা খবৰ আহি আছে যিকেইটা খবৰৰ আধাৰত এতিয়া সন্দেহ কৰা হৈছে হয়তো এওঁলোকে তৃতীয় বিশ্বযুদ্ধৰ ঘোষণা কৰিবলৈ গৈ আছে নেকি আমি যদি বিস্তাৰিত ৰূপত অলপ আপোনালোকক কওঁ ইতিপূৰ্বে ৰাছিয়াই নিজৰ পৰমাণু শক্তিৰ অস্ত্ৰ চেতান-2 সাজু কৰিছে এই চেতান-2 সাধাৰণতে ৰাছিয়াই যুদ্ধৰ যেতিয়াৰ পৰা যুদ্ধ আৰম্ভ কৰিছিল যুদ্ধবাজ ৰাছিয়াই তেতিয়াৰ পৰাই চেতান-2ৰ ব্যৱহাৰ কৰি আহিছে আৰু সেই চেতান-2ক 2019 চনৰ পৰা পৰীক্ষণ নিৰীক্ষণ কৰি নতুন এক শেহতীয়া সংস্কৰণলৈ আনিছে য'ত পাৰমাণৱিক শক্তি সংলগ্ন কৰি দিয়া হৈছে যি পাৰমাণৱিক শক্তিৰে ৰাছিয়াই ৰাছিয়াৰ পৰা সেই চেতান-2ক নিক্ষেপ কৰিব পাৰিব আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিকোনো চহৰত বা পৃথিৱীৰ যিকোনো প্ৰান্তত এয়া হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিৰুদ্ধে ৰাছিয়াৰ কূটকৌশল চেতান-2ক সাজু কৰি ৰাখিছে এফালে ৰাছিয়াই চেতান-2 সাজু কৰিছে আনফালে উত্তৰ কোৰিয়াই নিজৰ যিবোৰ বেলিষ্টিক মিছাইল আছে সেই বেলিষ্টিক মিছাইলবোৰৰ পৰীক্ষণ সম্পূৰ্ণ কৰিছে আৰু পৰমাণু শক্তিৰ যিবোৰ অস্ত্ৰ আছে সেই পৰমাণু শক্তিৰ অস্ত্ৰবোৰো এতিয়া সাজু কৰিছে মুঠ যদি আমি ক'বলৈ যাওঁ উত্তৰ কোৰিয়াৰ হাতত 30টা পৰমাণু শক্তিৰ অস্ত্ৰ আছে আৰু ৰাছিয়াৰ হাতত কিমান আছে ৰাছিয়াৰ হাতত যদি সংখ্যাটো কওঁ ৰাছিয়াৰ হাতত আছে 5,977টা তাৰ বিপৰীতে পৰমাণু অস্ত্ৰ আমেৰিকাৰ হাতত কিমান আছে আমেৰিকাৰ হাতত আছে পৰমাণু অস্ত্ৰ 5,244টা সেইফালৰ পৰা চাব গ'লে পৰমাণু অস্ত্ৰৰ ক্ষেত্ৰত এতিয়া ৰাছিয়া আগবাঢ়ি আছে ৰাছিয়াৰ হাতত আছে 5,977টা অৱশ্যে উত্তৰ কোৰিয়াৰ হাতত বৰ বেছি নাই 30টা আছে পৰমাণু অস্ত্ৰ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ হাতত আছে 5,244টা তাৰ বিপৰীতে যদি আমি ফাইটাৰ জেটৰ কথা কওঁ বা ফাইটাৰ যিবোৰ আমাৰ উৰাজাহাজ আছে ফাইটাৰ প্লেন আছে সেই ফাইটাৰ প্লেনৰ কথা যদি কওঁ ৰাছিয়াৰ হাতত ফাইটাৰ প্লেন মজুত আছে 4,173 ইফালে উত্তৰ কোৰিয়াৰ হাতত আছে 950 আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ হাতত আছে 2,740 মানে অস্ত্ৰ শস্ত্ৰৰে সজ্জিত হৈ আছে এইকেইখন দেশ আৰু বিশেষকৈ ইয়াত যিহেতু আমি যদি ৰাছিয়াৰ সৈতে বন্ধুত্বপূৰ্ণ ভাৱাপন্ন দেশ বুলি ক'বলৈ যাওঁ উত্তৰ কোৰিয়া সমান্তৰালকৈ কিন্তু চীনো আছে আৰু চীনৰ সৈতে আমেৰিকাৰ সম্পৰ্ক ভাল নহয় তাৰ বিপৰীতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সৈতে নাটোৰ যিবোৰ দেশ আছে তেওঁলোকেও নিজৰ শক্তি বৃদ্ধি কৰি গৈ আছে ইয়াৰ পূৰ্বে যেতিয়া কিম জং উন ৰাছিয়ালৈ ৰাওনা হৈছিল সেই সময়তেই
আমেরিকার যুক্তরাষ্ট্রের রাষ্ট্রপতি এটা সকিয়নি প্রদান করেছিল যে সাবধান অস্ত্র হস্ত্র লেনদেন আমি সহ্য নকরিম এটা ইঙ্গিতপূর্ণ সকিয়নি আমেরিকার রাষ্ট্রপতির আর সেই সকিয়নির পাছত আকু সরব চর্চা হয়েছে যখন ট্রেনত যাত্রা করেছিল কিম জং উনে সেইখান ট্রেনত বহু কেগী অফিসিয়ালস আছে বহু অস্ত্র হস্ত্র তাত লগত লৈ যোৱা হৈছে বুলি কোৱা হৈছে কিন্তু এতিয়ালৈকে সেই সকলো গোপনে আছে তেওঁলোকে জানিবলৈ দিয়া নাই সকলো গোপনে পৰিচালনা হৈ আছে ইয়াৰ পূৰ্বে 2019 চনত ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ সৈতে উত্তৰ কোৰিয়াৰ এই ৰাষ্ট্ৰপ্ৰধানজনৰ মিলন হৈছিল তেতিয়া তেওঁলোকে বিশেষ আলোচনা কৰিছিল আৰু সেই 2019 চনৰ পৰাই ৰাছিয়াই নিজৰ ক্ষেপণাস্ত্ৰ বৃদ্ধি কৰি গৈ আছিল আৰু তেতিয়াৰ পৰাই চেতানটোক নতুন সংস্কৰণলৈ আনিছিল চেতানটোত তেওঁলোকে সংলগ্ন কৰিছিল পৰমাণু শক্তি আৰু তাৰ পাছত ধাৰাবাহিকভাৱে উত্তৰ কোৰিয়াই বহুকেইটা ঘটনা সংঘটিত কৰিছে আপোনালোকে জানে বেলিষ্টিক মিছাইলবোৰৰ পুনপটীয়া পৰীক্ষণ সম্পূৰ্ণ কৰা হৈছে আৰু এতিয়া এইবাৰৰ এই আলোচনাত তেওঁলোকৰ হয়তো চুক্তি হ'ব পাৰে গোলা বাৰুদৰ গোলা বাৰুদ বুলি ক'বলৈ গ'লে যিখিনি তথ্য আমাৰ হাতত আছে 122 mm 152 mm এইবোৰ গোলা বাৰুদ হয়তো তেওঁলোকৰ আদান প্ৰদান হ'ব পাৰে বিশেষকৈ উত্তৰ কোৰিয়াৰ পৰা ৰাছিয়াই ল'ব পাৰে ৰাছিয়াই উত্তৰ কোৰিয়াৰ পৰা আৰু ল'ব পাৰে যুদ্ধ টেংক BMP লেণ্ডমাইন এইবোৰ ল'ব পাৰে লগতে আপোনালোকৰ যদি আমি ক'বলৈ যাওঁ উত্তৰ কোৰিয়াই ৰাছিয়াৰ পৰা কি ল'ব পাৰে উত্তৰ কোৰিয়াই ৰাছিয়াৰ পৰা এটা বিশেষ বস্তু ল'ব পাৰে যিটো উত্তৰ কোৰিয়াৰ হাতত বৰ্তমান নাই সেইটো হৈছে দীৰ্ঘম্যাদী বেলিষ্টিক মিছাইল তাৰ টেকন'লজি তাৰ টেকনিক দীৰ্ঘম্যাদী যদিও উত্তৰ কোৰিয়াৰ হাতত বেলিষ্টিক মিছাইল আছে কিন্তু সেইবোৰ দীৰ্ঘম্যাদী নহয় বা দীৰ্ঘ দূৰত্বভেদী নহয় এতিয়া দীৰ্ঘ দূৰত্বভেদী বেলিষ্টিক মিছাইল হয়তো বনোৱাৰ কৌশল আহৰণ কৰিব পাৰে উত্তৰ কোৰিয়াই ৰাছিয়াৰ পৰা লগতে কি কৰিব পাৰে সাবমেরিন প্রজেক্টৰ বাবে স্টিল ল'ব পাৰে উত্তৰ কোৰিয়াই ৰাছিয়াৰ পৰা সেইখিনি সন্দেহ প্ৰকাশ কৰা হৈছে মানে এই সকলোবোৰ চাওকচোন তেওঁলোকৰ মাজত আলোচনা বিলোচনাবোৰ কি গতিত হৈ আছে কিছুদিন পূৰ্বে আমি মাত্ৰ বাতৰি এটা সম্প্ৰচাৰ কৰিছিলোঁ এটা প্ৰতিবেদন আপোনালোকে আমাৰ ইউটিউব ফেচবুক আৰু টিভিত দেখিছিল মই নিজেই সেই প্ৰতিবেদন লৈ আছিলোঁ তাতে এইখিনি বৰ্ণনা কৰিছিলোঁ যে তেওঁলোকৰ মাজত এতিয়া তৃতীয় বিশ্বযুদ্ধৰ উকমুকনি হৈছে তেওঁলোকে তৃতীয় বিশ্বযুদ্ধৰ সূচনা কৰিবলৈ যেন কৈ আছে বিশেষকৈ আমেৰিকাসকলে টাৰ্গেট কৰি লৈছে উত্তৰ কোৰিয়াই হওক ৰাছিয়াই হওক আমেৰিকাৰ প্ৰতি তেওঁলোকৰ শত্ৰু যি ভাৱ সেই শত্ৰুৰ ভাৱ এতিয়া বৃদ্ধি পাইছে আৰু তাৰ মাজতে এইবোৰ অস্ত্ৰ শস্ত্ৰৰ লেনদেন আদান প্ৰদান অস্ত্ৰ শস্ত্ৰৰ বিশেষ বৈঠক সেই বৈঠকবোৰে কি সূচাইছে বৈঠকবোৰে স্বাভাৱিকতেই সকলোকে আতংকিত কৰিছে আশংকাৰ মাজলৈ ঠেলি দিছে কিন্তু ৰাছিয়া আৰু উত্তৰ কোৰিয়াই বহুখিনি কথা গোপনে ৰাখিছে এতিয়াও বহুখিনি কথা ফাদিল হোৱা নাই তেওঁলোকে গোপনে গোপনে সকলো মন্ত্ৰণা কৰি আছে সাধাৰণ লোকে যাতে গম নাপায় বা আন দেশৰ ৰাষ্ট্ৰপ্ৰধানে যাতে গম নাপায় তাৰ ওপৰত বিশেষ দৃষ্টি দিয়া হৈছে এইবাৰ যিহেতু ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী ভাৰতৰ G20 সন্মিলনত নাহিল অৱশ্যে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী নহাৰ বহুকেইটা কাৰণ ব্যাখ্যা কৰিছে কিন্তু এটা মূল কাৰণ হৈছে আন্তঃৰাষ্ট্ৰীয় আদালতত তেওঁৰ বিৰুদ্ধে গোচৰ আছে কিবা কাৰণত ভাৰতলৈ আহিলে হয়তো তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব পাৰে কিন্তু সামগ্ৰিকভাৱে শেহতীয়াকৈ ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সকলো আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ বাতিল কৰি দিছে ক'তো তেওঁ যোৱা নাই যদি কোনোবা আহে তেওঁৰ কাষলৈ আহিব লাগিব সেয়েহে কিম জং উনক তেওঁৰ কাষলৈ মাতি পঠিয়াইছে কিন্তু ভ্লাডিমিৰ পুটিন নিজেই আগবাঢ়ি যোৱা নাই এই কথাবোৰে কিন্তু আশংকাজনক এটা ভৱিষ্যতৰ দিশ উন্মোচন কৰিছে আৰু সেই আশংকা দূৰ হ'ব লাগিব সেই আশংকা দূৰ কৰাৰ বাবে কি কৰিব লাগিব আমি সেই আশংকা দূৰ কৰাৰ বাবে সমিলমিলেৰে আগবঢ়াটো দৰকাৰ আছিল কিন্তু সেইটো কৰা নাই শেহতীয়াকৈ ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধৰ সময়ত আমেৰিকাই ইউক্ৰেইনক সম্পূৰ্ণৰূপে বেকআপ দিয়া বুলি ৰাছিয়াই অভিযোগ কৰিছে আৰু ইউক্ৰেইনে তেওঁলোকৰ বেকআপৰ সৈতে ৰাছিয়াক প্ৰতিৰোধ কৰিবলৈ বহুখিনি সক্ষমো হৈছে তাৰ বাবে অধিক খৰ্গহস্ত হৈ আছে ৰাছিয়া এফালে ৰাছিয়াই নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ চেষ্টা কৰি আছে আৰু সেই আধিপত্য বিস্তাৰৰ চেষ্টাতেই বহুখিনি ঘাত প্ৰতিঘাত আহিছে ইয়াত বহুখিনি অৰ্থনৈতিক দিশ জড়িত হৈ আছে বাণিজ্যিক দিশ জড়িত হৈ আছে আৰু বহু কিবাকিবি দিশ জড়িত হৈ আছে কিন্তু ভৱিষ্যতত যাতে এখন তৃতীয় বিশ্বযুদ্ধ নহওক সেইটো আমি প্ৰাৰ্থনা কৰিছোঁ সেইটোৱে আমি কামনা কৰিছোঁ যিমান যি চুক্তি হ'বলগা আছে চুক্তি হ'লেও কিন্তু যুদ্ধ নহওক যুদ্ধ হ'লেই বহু ভয়ংকৰ অৱস্থা হ'ব এনেই পৃথিৱীখনত এতিয়া বাহৰ উপযোগী ঠাই বুলিবলৈ খুব কম সংখ্যকহে আছে আৰু যদি কিবা কাৰণত তৃতীয় বিশ্বযুদ্ধ হ'বলৈ হয় তেনেহ'লে কি পৰিস্থিতি হ'ব পাৰে মানৱ জাতিৰ বাবে ই কিমান ভয়ংকৰ হ'ব পাৰে এবাৰ কল্পনা কৰোঁ যি কি নহওক আলোচনা তেওঁলোকৰ মাজত চলিছে এতিয়া পৰৱৰ্তী সময়ত যদি কিবা নতুন তথ্য আহে আমি সেয়া আপোনালোকৰ বাবে লৈ আহিম আজিলৈ বিদায় লৈছোঁ নমস্কাৰ